Welcome to Online School Assam. Online School অসমলৈ স্বাগতম জনালো। So আমি next video টো আনিছো Microsoft PowerPoint ৰ পৰা। So আপোনালোকে Assam Direct Recruitment 2022 যেটো কম্পিউটাৰ স্কিল টেষ্ট হ'ব গ্ৰেড 3 ৰ কাৰণে সেইটো Microsoft PowerPoint is an important part আৰু এটো কোশ্চেন এটা আহিবই। So আমি ইটো ভিডিওত কি কৰিম পার্ট 1 কৰিম জাস্ট সিম্পল PowerPoint ৰ ওপৰত এটা ইউজাৰ ইন্টাৰফেস যেটো দেখাত কেনে কি আছে আমি হেতুৰ ওপৰত অলপ আমি পঢ়িম ঠিক আছে এতিয়া আপোনালোকে যদি মাইক্ৰোসফট পাৱাৰপইণ্ট কেতিয়াও কৰা নাই তেনে এইটো ভিডিওটো বহুত হেল্পফুল হ'ব ঠিক আছে আৰু যিকোনো এটা নতুন বস্তু শিকাৰ আগত তাৰ বেসিকটো আমি শিকিব লাগিব হয় না নাই সো আমি আহো সো আমি এইটো কি কৰিম হোৱাট ইজ মাইক্ৰোসফট পাৱাৰপইণ্ট আমাৰ পাৱাৰপইণ্ট কিয় লাগে what can we do with Microsoft PowerPoint so Microsoft PowerPoint এর লগত আমি কি কৰিব পাৰো ঠিক আছে এতিয়া চাওক Microsoft PowerPoint টো কি হয় প্ৰেজেন্টেশন টুল মানে আপোনালোকে নিশ্চয় ক্লাস এটেন্ড কৰিছে টিচাৰ কিহত শিকায় আপোনালোকৰ ম্যাক্সিমাম আপোনাৰ ব্ল্যাক বোৰ্ডত শিকায় বা ডিজিটাল বোৰ্ডত শিকায় ম্যাক্সিমাম মই ধৰি লৈছো ব্ল্যাক বোৰ্ডত শিকায় ব্ল্যাক বোৰ্ডটো কি হয় প্ৰেজেন্টেশন টুল ব্ল্যাক বোর্ডত কি লিখে টিচার বিলাক তাত কিবা যিবিলাক ইম্পর্টেন্ট পয়েন্টস তাত লিখি দিয়ে গোটেইখিনি কিতাপটো তো নিলিখে যিবিলাক ইম্পর্টেন্ট পয়েন্ট বা কিবা অঙ্ক কৰিব লাগে বা কিবা পয়েন্ট আছে যে এটো আহিব হেতু পয়েন্টটো লিখে জাস্ট হেই প্রেজেন্টেশন ব্ল্যাক বোর্ড ইজ এ প্রেজেন্টেশন টুল হেই প্রেজেন্টেশন টুল জাস্ট ডিজিটালি কনভার্ট হৈছে হেতু কিহত কনভার্ট হৈছে মানে মাইক্রোসফট পাওয়ারপয়েন্ট সো আপোনালোক কি ধৰিব পাৰে Microsoft PowerPoint is equal to blackboard of a classroom. বুজি পালে এইখিনি সো আপোনালোকে Microsoft PowerPoint কি বনাব পাৰে চাওক কি কৰিব পাৰে আপোনালোকে টেক্সট লিখিব পাৰে ঠিক আছে আপোনালোকে টিচাৰে ব্ল্যাকবোর্ডত কি লিখে টিচাৰ আপোনালোকে ব্ল্যাকবোর্ডত কি লিখে কিবা আখৰ লিখে হয় না নাই তাৰ পিছত ডায়াগ্ৰাম বনাব পাৰে হয় না নাই হেবিলাক বনাব কিন্তু ব্ল্যাক বোর্ডত কিছুমান লিমিটেশন আছে বা কিছুমান অসুবিধা আছে তাত ভিডিওটো প্লে কৰিব নোৱাৰি হয় না নাই আৰু বাকি পাৰি চাওক কি পাৰি আপোনালোকে টেক্সট লিখিব পাৰে ABCD কিবা যিকোনো টেক্সট লিখিব পাৰে শেপস মানে সার্কেল রেক্টেঙ্গল এগুলো বনাব গ্রাফিক্স মানে আপোনালোকে পাইছে মানে 3D মডেল এটো চাইছে না এটো কেনেকৈ হয় এটো 3D মডেল হ'ব এই বস্তুটো ঠিক আছে আৰু এই আপোনাক যে দেখাইছো মই কিয় দেখাইছো মাইক্ৰোসফট পাৱাৰপইণ্টত দেখাইছো আপোনালোকে বুজাই আছো তাৰ যে গ্ৰাফিক্স কলো 3D মডেল যেটো গ্ৰাফিক্স GI পিকচাৰ চাইছে না নাই পিকচাৰত মুভমেন্ট কৰি থাকে হেতু গ্ৰাফিক্স হ'ব পিকচাৰ মানে ইমেজ বা পিকচাৰ ফটো আমি কৰিব পাৰো মাল্টিমিডিয়া মানে কি ভিডিও অডিও হেবিলাক হল মাল্টিমিডিয়া হয় না না ব্ল্যাকবোর্ডত তো আমি নরমাল ব্ল্যাকবোর্ডত তো আপোনালোকে সাউন্ড শুনাব নোৱাৰো বা ভিডিও দেখাব নোৱাৰো তেনেহলে আমি কিয় ইউজ কৰিম মাইক্ৰোসফট পাৱাৰপইণ্ট ইউজ কৰিম চার্ট বার এবিলাক আমি ড্র কৰিব পাৰিম এক্সেল টেবল ড্র কৰিব পাৰিম সো মাইক্ৰোসফট পাৱাৰপইণ্ট টো কিহৰ কাৰণে এবিলাক দেখাব কাৰণে আৰু মেইনলি মাইক্ৰোসফট পাৱাৰপইণ্ট ক'ত ইউজ হয় ক্লাছৰুম টিচিংৰ কাৰণে ইউজ হয় মিটিংত ইউজ হয় কিবা মানে প্ৰডাক্ট লঞ্চত ইউজ হয় যিমান আপোনালোকে প্ৰডাক্ট লঞ্চ চাইছে ইন্টাৰনেটত বা যিবিলাক নতুন মানে বস্তু কিবা দিয়ে বা কিবা মেইনলি গভৰ্নমেন্ট কামত কি হয় স্কিমৰ কাৰণে স্কিম যেতিয়া আহে বা নতুন এবিলাক পাৱাৰপইণ্ট প্ৰেজেন্টেশন দি বনাই সো পাৱাৰপইণ্ট প্ৰেজেন্টেশন ইজ এন very important tool and very powerful tool হয় ঠিক আছে সো আমি আহো যে এটা মেইন ফিচার অফ পাৱাৰপইণ্ট কি slide is the heart of Microsoft PowerPoint MS PowerPoint আৰু এক্সেলত কি শিকাইছিলো টেবল বা আপোনালোকে টেবলটো হল হার্ট আর টেবল টু হার্ট আর ফর্মুলা টু হার্ট হয় ঠিক আছে এক্সেলত কিন্তু পাৱাৰপইণ্টত কি হয় স্লাইড গোটেইখিনি যিমান এটা পেজ চাব বা এটা পেজ মই এটো এইবিলাক পেজ মই বনাইছো এটা স্লাইড বুলি কয় আৰু বহুত কেইটা একলগে স্লাইড বুলি কয় প্লুৰেলটো হ'ব ঠিক আছে এতিয়া আমি চাও যে ইন্টাৰফেসটো কেনেকৈ হয় মই অলপ প্ৰেজেন্টেশনটো দিম পাৱাৰপইণ্ট প্ৰেজেন্টেশনটো দিম তাৰ পিছত আপোনাক অলপ পাৱাৰপইণ্টটো খুলি কিনি মই বুজাই দিম ঠিক আছে চাওক এনেকুৱা দেখাত এনেকুৱা হয় ঠিক আছে দেখাত এনেকুৱা হয় কি আছে ফাইল ট্যাব আছে
হোম রিবন আছে, টাইটেল বার আছে, স্লাইড এরিয়া আছে, হেল্প আছে। ঠিক আছে, উপৰখিনি এইখিনি হয়। একে ধৰণৰ আপোনালোকে ওয়ার্ড যেটো পঢ়িছে, এক্সেল পঢ়িছে, আৰু কোনো যোনে যোনে ওয়ার্ডৰ ভিডিওটো চোৱা নাই আই বটনত দিয়া থাকিব চাব। যোনে যোনে এক্সেলৰ ভিডিওটো চোৱা নাই আই বটনত দিয়া থাকিব চাব। সেম আমি ধুনীয়াকৈ তাত বুজাইছো, সেম আছে। ফাইল টেব, হোম টেব, টাইটেল বাৰ, তলত কি কি ফাইল টেবটো কি কি আছে চাওক। ফাইল টেবত কি কি আছে, আপোনালোকে ফাইল টেবত কি কি কৰিব পাৰে, মেনেজ দ্য ফাইল, নতুন ফাইল খুলিব পাৰে, আগত এটা পিপিটি বা মানে পাৱাৰ পইণ্ট ক্ৰিয়েট কৰিছে সেইটো খুলিব পাৰে, সেভ কৰিব পাৰে, সেভ এজ কৰিব পাৰে, তাৰপিছত প্ৰিন্ট কৰিব পাৰে, তাৰ অপচনৰ পৰা এক্সপোৰ্ট কৰিব পাৰে, এক্সপোৰ্ট মানে পিডিএফ চিডিএফ বেলেগ ফৰমেটত কৰিব পাৰে। আৰু তাত সেটিংছ আছে, আপোনালোকে পাৱাৰ পইণ্টৰ সেটিংছ কিছুমান আছে, সেইটো আপোনালোকে এতিয়া নালাগে, কিন্তু সেটিংছ আমি কৰিব পাৰে। এতিয়া ৰিবন বটনত কি কি আছে চাওক। ৰিবন বটনটো ক'ত আছে, ৰিবন বটনটো ইয়াত আছে, হোম হোম ৰিবন বটনটো আছে। হোম ৰিবন বটনত কি কি আছে চাওক, স্লাইড আছে, এইবিলাক মানে কি ট্যাব আছে রিবন বটনত। রিবন বটনত ট্যাব আছে, গ্ৰুপ আছে আৰু কমেন্ট আছে। ট্যাব চাইছে, এইটো ট্যাব আমি বুজাই দিম নেক্সট ভিডিও, নেক্সট মানে আমি মানে পাৱাৰ পইণ্টটো খুলি কিনে আপোনাক বুজাই দিম। এতিয়া টাইটেল বাৰত কি আছে, টাইটেল বাৰ অর নেম অফ দ্য স্লাইড আছে। ঠিক আছে, আৰু এটা আছে কি স্লাইড এৰিয়া। ঠিক আছে, স্লাইড এৰিয়াটো কোনখিনি হয়, স্লাইড এৰিয়াটো এইখিনি হয়, স্লাইড এৰিয়া গম পাইছে, এইখিনি হল স্লাইড এৰিয়া। স্লাইড এৰিয়াত আমি কি কৰিব পাৰো, স্লাইড এড কৰিব পাৰো, সেইটো হল মেইন এৰিয়া, ওয়ার্কিং এৰিয়া, আমি যেটা এডিট কৰিম এৰিয়া হয় স্লাইডস আর এডিটেড। ঠিক আছে, এটা চাওক তলৰ পাৰ্টটো কি আছে, স্লাইড ট্যাব আছে এইখিনি, নোট সিলেকশন, স্লাইড ভিউ, জুম অপশন আছে, আৰু কুইক এক্সেস টুলবার এইবিলাক ওপৰত আছে, সেইটো ঠিক আছে। স্লাইড ট্যাব ইটো ইম্পর্টেন্ট, স্লাইড ভিউজ আর জুম অপশনটো হল ইম্পর্টেন্ট। ঠিক আছে, স্লাইড ট্যাবটো কি কৰে, মানে যিমান স্লাইড বনাইছে গোটেইখিনি এটাৰ পিছত এটা দেখাই থাকিব, এটা অৰ্ডাৰত দেখাই থাকিব, বুজি পালে। তাৰপিছত এইটো কি, ডিসপ্লেস অল দ্য স্লাইড ইন সিকোয়েন্স, ইউ ক্যান এড ডিলিট এন্ড রিঅর্ডার দ্য স্লাইড ফ্রম দি সেকশন। আপোনালোকে কি স্লাইড নতুনকৈ এড কৰিব পাৰে, ডিলিট কৰিব পাৰে, আৰু আপোনালোকে অৰ্ডাৰটো চেঞ্জ কৰিব পাৰে, যে কোনটো স্লাইড আগতে দেখাব, কোনটো স্লাইড পিছত দেখাব। তারপর চাওক স্লাইড ভিউ, চাৰিটা স্লাইড ভিউ আছে। স্লাইড ভিউ মানে কি, এই তলত আমি বেলেগ বেলেগ ধৰণৰ স্লাইড ভিউ কৰিব পাৰো। আমি দেখিম যেতিয়া আমি মাইক্রোসফট ওয়ার্ডটো ওপেন কৰিম, মাইক্রোসফট পাৱাৰ পইণ্টটো ওপেন কৰিম, তেতিয়া দেখাম। চাওক নৰ্মেল লেআউট ভিউ, স্লাইড সৰ্টাৰ ভিউ, ৰিডিং ভিউ, স্লাইড ওভাৰভিউ। মই জাস্ট আপোনালোকক ওভাৰভিউ দি আছো কি কি আমি দেখাম। জুম অপশন আছে, চাব জুম কৰিব পাৰি, মানে ডাঙৰ কৰিব পাৰে, সৰু কৰিব পাৰে। তাৰপিছত আছে নোট সিলেকশন, এড নোটস টু প্ৰেজেন্টেশন উইল নট বি ডিসপ্লেড ডিউরিং প্রেজেন্টেশন। মানে নোট সিলেকশন মানে কি, আপোনালোকে কি কি নোটস, মানে হেতু ভিডিওত কি কি নোটস আপোনালোকে লাগিব পাৰে আপোনালোকৰ কাৰণে। আপোনালোকে কি কৰে, কিতাপত যেতিয়া পঢ়ে যে আপোনালোকে যদি কিবা মিনিং বা কিবা তাত আপোনালোকে আন্ডাৰলাইন কৰি কিবা এটা লিখে হয় না নাই, সেইটো কি, সেইটো বুজাৰ কাৰণে লিখে, দেখাবৰ কাৰণে নহয়, বুজাৰ কাৰণে। সো এইটো ইট উইল নট বি ডিসপ্লেড ডিউরিং দ্য প্রেজেন্টেশন। ঠিক আছে, এইখিনি আমি আজি কৰিম। সো মই এইটো অলৰেডি চাইছে, এইটো অলৰেডি মই পাৱাৰ পইণ্ট খুলি থৈছো। ঠিক আছে, আমি নতুনকৈ পাৱাৰ পইণ্ট এটা খুলিম, তাৰপিছত আমি গোটেইখিনি বস্তুটো কৰিম। ঠিক আছে, সো পাৱাৰ পইণ্ট খুলিবৰ কাৰণে কি হয়, হয় আপুনি ইয়াত টাইপ কৰিব পাৱাৰ পইণ্ট, আহি যাব। হয় আপোনালোকে কি কৰিব, এইটো ৰাইট ক্লিক কৰিব, নিউ কৰিব, মাইক্রোসফট পাৱাৰ পইণ্ট প্ৰেজেন্টেশন, এইটো দেখা পাই আছে না নাই। তাৰপিছত কিবা এটা স্লাইডৰ নাম দিব, মই কৈছো 1 বা নিউ এমএস পাৱাৰ, এমএস স্লাইড, এনেকৈ লিখিছো, যিকোনো নাম দিব পাৰে, লিখিলে ৰিনেম কৰিলে এন্টাৰ কৰিব, এইটো আহি যাব। চাওক ফাৰ্ষ্ট স্ক্ৰীনটো কি আহিছে আপোনালোকে চাওক, একো অহা নাই, ডাঙৰ এটাই আহিছে। সো আমি অলৰেডি কৈছো যে এইটো কি হয়, আপোনালোকে ক্লিক কৰে চাওক, এইটো হৈ গৈছে। এইটো চাইছে, এইখিনি হল টাইটেল, এইটো টাইটেল আমি অলৰেডি পঢ়িছো কি হয়, মই দুটা জায়গাত দেখাই আছো। ঠিক আছে, আপোনালোকক দুটা জায়গাত দেখাই আছো, আপোনাক ভালকৈ বুজি পাব। মই আৰু এটা পাৱাৰ পইণ্ট খুলি লৈছো। ঠিক আছে, পাৱাৰ পইণ্ট ইয়াত এইটো খুলি লৈছো, দুটা পাৱাৰ পইণ্ট খুলি লৈছো। তো চাওক ফাইল ট্যাব, চাওক এইটো হল কি, ফাইল ট্যাব হয়। চাইছে আপোনালোকে, মই ডাঙৰ কৰি দেখাই আছো, ঠিক আছে, এইটো ফাইল ট্যাব চাইছে। চাওক ফাইল ট্যাবত কি কি আছে অপশন, চাওক নিউ,
নিউ মানে নতুন এটা স্লাইড এড কৰিবৰ কাৰণে নতুন এটা মানে মানে ফাইল ক্ৰিয়েট কৰিব কাৰণে পিপিটি ফাইল বুলি কয় ওপেন ওপেন মানে ক্লিক কৰিলে আপোনাৰ আগৰ কিবা আছে নেকি এইটো খুলিব সেভ এইটো সেভ কৰিবৰ কাৰণে আৰু সেভ এজটো মই শিকাইছো যে সেম কপি এটা বেলেগ জায়গাত বা তাত বেলেগ নাম দি সেভ কৰাৰ কাৰণে এটা কপি বনাম মই জেৰেক্স যে কৰো আমি সেম বস্তু প্ৰিন্ট তাৰপিছত ঠিক আছে শেয়াৰ এক্সপোর্ট ক্লোজ প্ৰিন্টটো ইম্পৰ্টেন্ট হয় এক্সপোর্টটো আপোনালোকে পিডিএফত এক্সপোর্ট কৰিব পাৰে এটো হল আমি শিকাম ক্লোজ মানে এটো বন্ধ হৈ যাব মই টিপিলে ক্লোজ হৈ যাব এখন অপশন চাওক মই সেটিংস কৰিছো যে সেটিংস আহিছে এটো আপোনালোকে ইমান জানিব নালাগে জাস্ট চাই লওক যে কি আছে চাওক তাৰ পিছত হোম রিবন চাইছে হোম রিবনৰ টাইটেল হোম রিবন এইখিনি হল হোম রিবন চাইছে এইখিনি হল হোম রিবন এইখিনি বেলেগ বেলেগ ট্যাব আছে চাওক হোম ট্যাব ইনসার্ট ট্যাব ডিজাইন ট্রানজেকশন এনিমেশন স্লাইড শো রিভিউ ভিউ হেল্প ফরম্যাট গোটেইবিলাক ইম্পর্টেন্ট হয় পাওয়ার পয়েন্টত গোটেইখিনি ইম্পর্টেন্ট হয় হোমত বটন চাওক এইখিনি এটা কমেন্ট এইখিনিত আমি কি কৈছো যে হোম রিবন বটনত কি আছে চাওক ট্যাব আছে ট্যাব এই বহুত কেইটা এইবিলাক ট্যাব হয় ঠিক আছে এইবিলাক ট্যাব বুলি কয় গ্ৰুপ চাওক এইখিনি এটা গ্ৰুপ হয় আৰু গ্ৰুপৰ ভিতৰত কমেন্ট আছে কমেন্ট মানে কি আমি ইনস্ট্ৰাকশন দিও যে এই বস্তুটো মই লিখিলো কিবা কিবি লিখিলো মই এটো কি কৰিম বোল্ড কৰিম এটো বোল্ড টিপিলে কমেন্ট যায় যে বোল্ড কৰা এটো আন্ডারলাইন হৈ আছে ঠিক আছে এটো এনেকৈ এটো হল কমেন্ট এইবিলাক মানে এইবিলাক কমেন্ট কেইটা গোটেইখিনি একে টাইপৰ কমেন্ট এটা এটা গ্ৰুপ কৰি দিছে আপোনালোকে ইজি কৰিবৰ কাৰণে ঠিক আছে চাওক এক প্যাৰাগ্ৰাফ গ্ৰুপ ড্ৰয়িং গ্ৰুপ এডিটিং গ্ৰুপ ইনসার্টৰ ভিতৰত আছে ইমেজ মডেল না এইবিলাক আছে ডিজাইনৰ ভিতৰত বেলেগ বেলেগ ডিজাইন আছে এটো আমি সব গোটেইখিনি শিকিম লাহে লাহে আমি গোটেইখিনি শিকিম সো আপোনাৰ জুনে জুনে চেনেলটো সাবস্ক্ৰাইব কৰে ধন্যবাদ জনালো সব আৰু জুনে ফাৰ্স্ট টাইম আহি আছে ঠিক আছে এটো হল অনলাইন স্কুল আসাম ইয়াত আমি আসাম রিক্রুটমেন্টৰ অসম রিক্রুটমেন্ট গভর্নমেন্ট রিক্রুটমেন্টৰ যিমান পৰীক্ষা হয় আমি হেবিলাকৰ ওপৰত ভিডিও কৰো আমি এতিয়া টেটৰ ওপৰত ভিডিও কৰিম আমি ক্লাস 9 10 এর ওপৰত ম্যাথ সায়েন্সৰ ওপৰত ভিডিও বনাম সোশিয়েল ওপৰতো বনাম আমি মেইনলি এটো হল এডুকেশন চ্যানেল গোটেইখিনি অসমৰ কাৰণে এডুকেশন চ্যানেল ঠিক আছে সো যোনে নতুন আহিছে প্লিজ সাবস্ক্রাইব কৰক ঠিক আছে বেল আইকনটো টিপিব আৰু যোনে নতুন আহিছে বা আগৰ প্লিজ ভিডিওটো শেয়ার কৰক ঠিক আছে যাতে আমি ভিউটো বেছি পাও আৰু আমাৰ মোটিভেশন আহিব নতুন নতুন ভিডিও বনাবৰ কাৰণে ভাল ভিডিও বনাবৰ কাৰণে ঠিক আছে এতিয়া চাও ঠিক আছে টাইটেল বাৰটো কি হয় টাইটেল বাৰটো চাইছে টাইটেল বাৰটো এটো টাইটেল বাৰটো কয় টাইটেল বাৰটো কি নয় মই স্লাইডৰ নামটো আছে তাৰ পিছত .pptx তাৰ পিছত কি ms পাওয়ারপয়েন্টৰ এটো নাম আছে এটো হল টাইটেল বাৰ সিম্পলি আমাৰ ইউটিউবৰ টাইটেলটো কি নামটো কি হয় ঠিক আছে এরিয়া চাওক এটো স্লাইড এরিয়া এইখিনি এরিয়াটো কি কয় এইখিনি এরিয়াটো কি বুলি কয় স্লাইড এরিয়া বুজি পালে এটো হল স্লাইড এরিয়া মই ইয়াত টাইপ কৰো বা কিবা লিখিব পাৰিম এটো হল স্লাইড এরিয়া ঠিক আছে নেক্সট কি আছে ওকে স্লাইড ট্যাব চাওক মই এটো আপোনাৰ এটা নেক্সট ভিডিও শিকাম এটো চাওক এইকেইটা আহি গৈছে ঠিক আছে এটো হল স্লাইড ট্যাব এটো স্লাইড ট্যাব আৰু ইম্পর্টেন্ট কি হবো স্লাইড ভিউ চাওক স্লাইড ভিউ কি আছে চাওক স্লাইড ভিউ কি আছে চাওক স্লাইড ভিউ ইয়াত চাইছে ইয়াত কি নরমাল ভিউ মই ওপৰত যেতিয়া লৈ যাম এটো ঠিক আছে কি আছে নরমাল ভিউ আছে স্লাইড সর্টার ভিউ আছে চাওক মই ইয়াত নরমাল ভিউটো আছে স্লাইড সর্টার ভিউ চাওক দুটা স্লাইড আছে এনেকৈ আহি যাব তাৰ পিছত এটো হল ৰিডিং ভিউ পঢ়িবৰ কাৰণে এটো হল নেক্সট হল প্রেজেন্টেশন ভিউ F5 আমি যেতিয়া মাৰিম হেতু আহিব আপোনালোকে এস্কেপ কৰি কৰিব গুছাবৰ কাৰণে এস্কেপ মাৰিব কিবোৰ্ডত ঠিক আছে এটা নরমাল আমি টাইপ কেতিয়া কৰো এডিটিং কোড কৰো নরমাল ভিউত কৰো ওকে সো নেক্সট কি আছে স্লাইড টু নেক্সট আমি কি শিকিব লাগে ওকে নোট সিলেকশন চাইছে ইয়াত নোট এড কৰিব পাৰো যে এটো মোৰ ফার্স্ট স্লাইড হয় কিন্তু এটো মোৰ ফার্স্ট নোট ভিউ চাব মই লিখিছো ইয়াত কিন্তু মই দিলে হেতু নাহে সো হেতু হেগান দিছে will not be displayed during presentation মই F5 টিপিলে প্রেজেন্টেশন টু আহিব এটাৰ পিছত এটা আহিব ঠিক আছে এটাৰ পিছত এটা আহিব এটো মই
চাইছে মই ইয়াত এইটো ক্লোজ কৰি দিও চাইছে মই এইটো প্ৰেজেন্টেশন বনাইছো এইটো মই ধুনিয়াকৈ এইটো অল পিকচাৰ ডাইৰেক্ট কৰিছো এইটো প্ৰেজেন্টেশন বনাইছো এইটো মই চাইছে মই এডিট কৰিব পাৰিম প্ৰেজেন্টেশন এইটো মই প্ৰেজেন্টেশন বনাইছো আপোনালোকৰ প্ৰেজেন্টেশন বনাই মই দেখাই আছো ঠিক আছে এতিয়া চাওক কেইটা স্লাইড আছে এনেকৈ বহুত কেইটা স্লাইড আছে হয় না নাই চাইছে মই স্লাইড দেখাবৰ কাৰণে বা আপোনালোকে ডাঙৰ কৰিবৰ কাৰণে মই কি টিপিম হয় এইটো বটন এইটো কি স্লাইড শো হয় F5 টিপিম কিবোৰ্ডত টিপিলে এটা স্লাইড আহিব মই নেক্সট স্লাইড যাব কাৰণে মই কিবোৰ্ড এৰো বা এন্টাৰ মাৰিম এন্টাৰ টিপিম বা কিবোৰ্ড ডাউন এৰো মাৰিম চাওক এন্টাৰ মাৰিম আৰু ইয়াত বহুত ইম্পৰ্টেন্ট চাইছে এইটো 3D পিকচাৰ হয় আপোনালোকে এড কৰিব আমি নেক্সট ক্লাছত এইটো কেনেকৈ এড কৰিব পাৰি এইবিলাক আমি শিকাম সো আপোনালোকৰ চেনেলটো সোনকালে শ্বেয়াৰ কৰক সাবস্ক্ৰাইব কৰক